এয়া চাওক ঘৰৰ খেতি, দেউতাই এবাৰ খেতি লগাইছিল এনেকৈ পুখুৰী পাৰত, এনেকৈ মাটি দি এনেকৈ খেতি কৰা হৈছে। এয়া লেচেৰা, একদম ফ্ৰেছ ফ্ৰেছ লেচেৰা। তাৰপিছত আপোনালোকক দেখুৱাম কি লাগিছে আৰু। এয়া তিয়হ, তিয়হ তিয়হ লাগিছে, এয়া তিয়হ লাগিছে, ডাঙৰ হৈছে, খাইছোঁ ইতিমধ্যে, খোৱাও গৈছে। তাৰপিছত আৰু লাগিছে এয়া ভেন্দি, এয়া ভেন্দি চাওক, এয়া ভেন্দি, এয়া ভেন্দি লাগিছে, এয়া ভেন্দি আছে আৰু ভেন্দিও আছে। লেচেৰা লাগিছে খালি, লেচেৰাটো ভালকৈয়ে লাগিছে, এইবোৰ লেচেৰা আছে, ছিঙিব পৰা হৈছে। ঘৰৰ খেতি কমেই হওক কিন্তু সাংঘাতিক ফ্ৰেছ, আৰু আমাৰ ঘৰৰ পৰিয়ালো কম, চাৰিটা পৰিয়াল, গতিকে খাবৰ কাৰণে হৈ যায়। আৰু বহুত ৰোৱা কৰা হৈছে খেতি, কোমোৰা কৰা হৈছে, ৰঙালাও কৰা হৈছে, এয়াটো গমেই পাইছে আপুনি, ডাংগুটি আমি লেচেৰা বুলি কওঁ, এয়া লাগিছে, তিয়হ লাগিছে, তাৰপিছত ভেন্দি লাগিছে, তিতাকেৰেলা লাগিছে, এইবোৰ লাগিবলৈ আৰম্ভ হৈছে। আৰু ফ্ৰেছ ফ্ৰেছ বস্তু খাম। এনেকৈ সজা খোৱা আৰু মজাই বেলেগ, একদম ফ্ৰেছ ফ্ৰেছ, বিৰাট মিঠা লাগে। ভেন্দিও আছে হাতত, ভেন্দিও লৈ আহিছোঁ। ¡Vamos, bolí!